হ্যালো এভরিওয়ান, কি খবর আপনাদের সকলরে? আজির ভিউটো কেনকা লাগিছে বাৰু? এটো ভিউ মোৰ হোষ্টেলৰ ৰুমৰ পৰা হয়। আজি মই আপোনালোকক দেখুৱাম মই আজি দিনটো কি কি কৰোঁ, ঠিক আছে? বলক তেনেহ'লে ভিডিঅ'টো আৰম্ভ কৰোঁ। আৰু এইটোৰ আগ হৈছে আমাৰ ৰুম, আৰু বস্তুবোৰ দেখিছেনে কেনেকুৱা খেলিমেলি হৈ আছে পুৰা। আৰু এইটো মোৰ বেডটো হয়, এণ্ড দেন ইয়াতে আমাৰ এটা চবৰ কাৰণে ৱাৰ্ড্ৰব থাকে। এইটো মোৰ ৰুমমেটৰ হয় বেডটো, আৰু এতিয়া তাইৰ টেবুল, চব বস্তুবিলাক মেচড আপ হৈ আছে, তো ডোণ্ট মাইণ্ড প্লিজ। আৰু আজি এতিয়া মই গা পা ধুই মেলি এতিয়া পৰা ৰেডি হৈ গ'লোঁ, আজি দিনটো ষ্টাৰ্ট কৰোঁ। আৰু এতিয়া মই যাম ব্ৰেকফাষ্ট কৰিবলৈ, ব'লক আপোনালোকক দেখুৱাওঁ। আৰু আজি আমাৰ ব্ৰেকফাষ্টত দিছিলে আলু পৰাঠা আৰু চাটনি আৰু মিল্ক টি। আৰু বাকীখিনি মোৰ আজি দিনটো ভিডিঅ'টো ৰেকৰ্ড কৰা নহ'ল। আৰু এতিয়া ইভিনিং মই এতিয়া ওলাই গৈছোঁ অকণমান ফ্ৰেণ্ডৰ লগত, আৰু এতিয়া মই যাম মোৰ মানে লগৰ ছোৱালী এজনীয়ে চাইকেল কিনিব, তো তাইৰ লগত আমি চাইকেল চাই আহোঁ বুলিও আপোনালোককো দেখুৱাওঁ। এতিয়া আমি গৈ আছোঁ এচেঞ্চিয়েলৰ ফালে, মানে এচেঞ্চিয়েল নামৰ এখন মাৰ্কেট আছে নিয়াৰ আৱাৰ হোষ্টেল। এইখন এচেঞ্চিয়েল নামৰ এখন মাৰ্কেট য'ত আমি চববিলাক বস্তু পাওঁ, আমাৰ এচেঞ্চিয়েল যিমানবিলাক আছে লাইক গ্ৰ'চাৰী, ফ্ৰুটছ আৰু মানে এভৰিথিং আৰু যেনেকুৱা লাগে। প্লাছ এতিয়া চাইকেলৰ দোকানো আছে, এই চাইকেলবোৰ এনেকৈ ৰাখি থৈ দিছে। আৰু এইফালে চক মাৰ্কেটখন, আৰু প্লাছ আমাৰ ইয়াতে এ টি এমৰো ব্যৱস্থা আছে। আৰু এটা মই এটা ৰোল এটা খাই ল'লোঁ, মোৰ বহুত ভোক লাগি আছিল। দেন চাইকেল চাই চাই আমি তাইৰ তাতে পচন্দ নহ'ল, তো আমি আকৌ বেলেগ এখন মাৰ্কেটৰ ফালে গৈ আছোঁ। দেন ফাইনেলি আহি আমি এইখন দোকান পালোঁহি। এইখন আছিলে আপোনাৰ আমাৰ মানে ইউনিভাৰ্চিটি গেটৰ ওচৰতে হয়, দেন ইয়াতে বহুত কালেকশ্যন আছিলে, তো তাৰে মাজৰ পৰা তাই এখন চিলেক্ট কৰিলে। আৰু এতিয়া মানে চাইকেলখন ফিটিং কৰিবলৈ দি আছে, এইখন হৈছে তাই চাইকেলখন। চাইকেল লৈ মেলি আহি আকৌ আমি ইউনিভাৰ্চিটি কেম্পাছ পাই গ'লোহি, ইয়াতে আমি জুচ অৰ্ডাৰ কৰিলোঁ। দেন এয়া চাওক, আমি জুচৰ দোকানত আহি নতুনকৈ কৰি আছোঁ, মানে পূৰা ধেমালি কৰি ভিডিঅ' কৰি আছোঁ পূৰা। এয়া মই আৰু মোৰ ফ্ৰেণ্ড, আৰু ইফালে আছে আৰু এজনী ফ্ৰেণ্ড। এণ্ড ফাইনেলি আমাৰ আহি গ'ল মেংগো লাচ্চি, এয়া চাওক আমি এতিয়া গোটেইকেইজনী খাই লওঁ। এণ্ড এইটো চাওক মোৰ আহি গ'ল চাইকেল, মই অৰ্ডাৰ কৰিছিলোঁ, তো হোষ্টেলত দি কেনে গ'লহি। আৰু কাইলৈ মই আনবক্সিং কৰিম, মানে চাইকেলৰ দোকানত লৈ যাম, তাতে ফিটিং কৰি দিব। চাই থাকিব ভিডিঅ'টো শেষলৈকে। দেন মোৰ পাৰ্চেলটো লৈ মেলি আকৌ আমি এতিয়া ওলাই যাবলৈ লৈছোঁ, মানে এই লগৰজনীয়ে চাইকেল শিকিব, তো তাইৰ লগত আমি আহিছোঁ এতিয়া। দেন এগেইন হোষ্টেল আহি আমি ডিনাৰ কৰাৰ পিছত এয়া ইউনো খেলিবলৈ লৈছোঁ, মই নাজানো বাট তেওঁলোকে মোক শিকাই দিলে। এণ্ড ৰাতি ভিডিঅ' শ্বুট কৰিবলৈ পাহৰি গ'লোঁ, ৰেকৰ্ড কৰিব পাহৰি গ'লোঁ বাকীখিনি। আৰু এয়া মৰ্ণিঙৰ ভিউ, আমাৰ হোষ্টেলৰ গাৰ্ডেনখন খুব ধুনীয়া। মানে মই এতিয়া এনেই অলপ ৰাতিপুৱা গা পা ধুই মেলি অলপ এনেই গেটৰ ওচৰতে আছোঁ। আৰু লগৰজনী পাৰ্চেল আহিছে, তো তাই চাবলৈ আহিছোঁ মই। আৰু ইয়াৰ চাওক আমাৰ হোষ্টেলৰ চাইকেল ষ্টেণ্ড, ধুনীয়া গাৰ্ডেনখিনি দেখিছেনে? আৰু দেন মই ৰুমত আহিলোঁ, মোৰ অলপ প্ৰজেক্টৰ মানে ক্লাছৰে মানে অলপ কাম আছিলে, তো কামখিনি কৰি ল'লোঁ। এতিয়া আকৌ মই চাইকেলৰ কাৰণে যাম। আজি মোৰ বা ঘৰৰ পৰা আহিছিলে মানুহ, মানে বা আৰু ভিনদেউ আহিছিলে, আৰু লগতে আৰু বাজনী আহিছিলে। দেন চাইকেলৰ দোকানত লৈ আনিলোঁ, মোৰ চাইকেলখন আনবক্সিং কৰি আছে ফাইনেলি। আৰু ইয়াৰ চব চাইকেলখন লগাই মেলি অলমষ্ট হৈছে আৰু। আৰু এইফালে মোৰ ভাগিনজনী প্ৰাণভী, তাই মোক বহুত ভাল পায়, একদম খুব ভাল পায় মই থাকিলে। এণ্ড দাদা মেৰা চাইকেল এচেম্বল হৈ গিয়া কমপ্লিটলি। দেন আমি বা আৰু এতিয়া মই আৰু মুনু এতিয়া মানে প্ৰাণভী আহিলোঁ ওচৰতে থকা ৰেষ্টুৰেণ্টখনত খাবলৈ বুলি, মানে ভিনদেউ গ'ল বা বাছত খাবৰ কাৰণে, তো এতিয়া আমি খাই লওঁ। এণ্ড ফাইনেলি আমাৰ খানা আহি গ'ল আৰু এতিয়া আমি খাই লওঁ। খাই মেলি এতিয়া আৰু চাইকেল লৈ পেলাই আমি কেম্পাছৰ ভিতৰত যাওঁ, মানে মোৰ হোষ্টেলতে অলপমান বাকো ৰখিবলৈ দিওঁ ভিনদেউ অহালৈকে। তো মই চাইকেলখন এনেই জাষ্ট ভিডিঅ'ৰ কাৰণে অলপমান চলাই দিছোঁ। আজিৰ ভিডিঅ'টো ইমানতে শেষ কৰোঁ। ভিডিঅ'টো যদি চাই ভাল পালে দেন প্লিজ লাইক এটা কৰি দিব, আৰু ইফ ইউ আৰ নিউ টু মাই চেনেল প্লিজ ডোণ্ট ফৰগেট টু ছাবস্ক্ৰাইব টু মাই চেনেল ফৰ মোৰ ভিডিঅ'জ। থেংকছ ফৰ ৱাচিং টিল হিয়েৰ, বাই বাই, চি ইউ ইন দ্য নেক্সট ভিডিঅ'।